Ajitu local news hisab se agya anibo itub cheti aji friday do 25 ti ukraine aro russia majeti ki hoigena ase itu olop apni khan ke janai dibo itu karni last tak side bi koigena apni khan ke request kuri ase aro notun ase koile subscribe bi kuri dibi aro video important lage she koile share bi kuri dibi koigena apni khan ke request kuri ase acha to sabo hoile bi tang tang like to kuri dibi to inika ase manipur laga chief minister pra koi ase tai khan tu Police bishi itu bosti bosti nhola town area ti phatabo aro tati drugs kun tati bikhai ase drugs kha ase drugs dealers khan pura dhrulobo ko ase itu karani drugs dealers khan ke warning di ase surrender kuribi koi ase surrender na kurise koile tai khan dhruloise koile ekdum biya hobo ko ase mani surrender na kurise koile tai khan prahi Response ekdum dangor dibo koi ase chief minister pra koi ase itu karani Nagaland tibi minister ekta pra chief minister pra inika boldly press ti inika kubo paise koile ekdum bhalo bokile mani tai tu tati journalist khan press media khan pura mathi gena inika koi gena ase itu karani ekdum khushi khopor aro Nagaland government khan bi inika Manipur la government nishina example lobo parashe koilo khushi pabo koigena itu age apni khan ke janai di ase aro mpt manimate pradesh ti maki charta 12 years to 14 years charta tai charta tu covid 19 la vaccine lo logo logo giri she koise mani tai khan tu bimar ulai she koise to tati maki khan itula din ti ja kali 50 manu prai vaccine loise koise hoile bi unfortunately tai chaudron tu itu la logo logo ata mathi ti girise itu karni tati expert khan pra koi ase tai khan tu ke bai biya thakise na gin hoile bhui khai gina inika girise itu bhabe ase itu karni inika bimar ula logo logo hospital ti lo jaise aro luckily tai chaudron laga condition health condition tu এতিয়াতো ভাল আছে কৈছে এইটো কাৰণে ইউটিউব আপুনি খানকে জনাই দি আছে আৰু নিউজটো এনেকুৱা আছে এন এছ এন আই এম খান পৰা ক্লিয়াৰলি কৈ দিছে তাই খানটো ফ্লেগ এণ্ড কনষ্টিটিউশ্যন নাথাকিছে কৈলে চলিউশ্যন নল'ব কৈছে আৰু যা কালি বি কৈছে আজিবো কৈ আছে কিলামানি নাগালেণ্ড গভৰ্ণমেণ্ট খান পৰা ক্লিয়াৰলি কৈ দিছে ফ্লেগ এণ্ড কনষ্টিটিউশ্যনটো কেতিয়া বি নাপাব কৈছে আৰু হোম মিনিষ্টাৰ অমিত শ্বাহ পৰা কৈছে ইনিকা 400 সাল মানে সাল সাল বেশি আহাতাম বিটিবি নাগা মানুহ খানটো ফ্লেগ এণ্ড কনষ্টিটিউশ্যনটো নাপাব কৈ কিনে আছে গভৰ্ণমেণ্ট ইণ্ডিয়ান গভৰ্ণমেণ্ট পৰা তো কোৱা নিচিনা নাগালেণ্ড গভৰ্ণমেণ্ট বি কৈছে এইটোতো পচিবল নাই এইটোতো কি কি হ'লে বি নাপাব কৈছে এইটো কোৱা নিচিনা আৰু বি গভৰ্ণমেণ্ট খান পৰা কৈ আছে এন এন পি জিছ খানটো কনক্লুড হৈছে তাই খান লগা ডিছকাছ কৰা লগা তাই খান তো কৰাটো খতম হৈছে এইটো কাৰণে চলিউশ্যন কি আছে এইটোতো এতিয়া তাক বি নালৈ কিনে আছে কৈছে এইটো কাৰণে তোলা মাতলা কি আছে কৈছে তাই খান পৰা কি মাংছে এইটোতো দি দিছে মানে ৰেডি হৈছে হ'লে বি তাই খান পৰা নালৈ কিনে আছে তোকটো কনক্লুড হৈছে কৈ আছে ব্ৰথ ফ্ৰম নাগালেণ্ড গভৰ্ণমেণ্ট ইণ্ডিয়ান গভৰ্ণমেণ্ট এণ্ড ফ্ৰম দ্য নাগা আৰ্মি হ'লে বি চলিউশ্যন নালৈ আৰু এন এছ এন আই এম খান পৰা কোৱা আছে তাই খানটো ফ্লেগ এণ্ড কনষ্টিটিউশ্যন নালৈছে কৰিলে চলিউশ্যন নল'ব কৈ আছে তো এইটো কাৰণে মই এতিয়া অলপ ক'বলৈ মনটো ফ্লেগ অন কনষ্টিটিউশ্যনটো অলপ টান আছে কৈ আছে হ'লে বি টান আছে কৰিলে কিলা ফাইট কৰিব পহিলাৰ পৰা মই খান নাজনাম কৰোঁ আগে তি ফাইট কৰি কৰি কিনে অহা লগা আছে তো ফ্লেগ অন কনষ্টিটিউশ্যন লৈ কিনে এন এন পি জিছ খান পৰা লোৱা লগা এনেই লৈছে কৰিলে পাব্লিক খানটো কি পাব এইটো বি কোৱেশ্যনেবল আছে হয় তাতে নাগা আৰ্মি খানটো পইচা পাব বন্দুক লগা লাইচেন্স পাব খতা খতা আৰু দুচৰা কি কি পাব কি জানে না কি কি তাতে ডিছকাছ কৰি কিনে আছে নাজানে মই খানটো হ'লে বি আৰু তাতে পাব্লিক কাৰণে ড্ৰপছ খান বি দিব হ'লা নহ'লে এম পি এম এল এ চিট বেছি দিব হ'লা হ'লে বি মই খান নিচিনা কমন মেন পাব্লিক খানটো একো নাপৰে লিখি কিনে থকাটো পইচা টেক্স দিয়া লগাটো বিজনেছ কৰি কিনে পইচা দিয়া লগাটো দোকানটি এভৰি মান্থ এৰ এভৰি ইয়েৰ দিয়া মানুহ খানটো পইচা দিয়া লগা বুটলিটি মই খান কি পাব এইটোহে কোৱেশ্যন কৰিব লাগে আছে ফ্লেগ এণ্ড কনষ্টিটিউশ্যন পাইছে কৈলে মই খান প্ৰাইড মই খানটো খুচি পাবলৈ আছে কি নাপালে বি কেলা মানে নিজৰ লগা আজা চলাব নিজৰ লগা ফ্লেগ চলাব হ'লে বি এইটো নালৈছে কৈলে তাতে পূৰা লিখা মানুহ খানটো ড্ৰপছ পাব ওলা তাতে এম এল এ মিনিষ্টাৰ ওলাব ওলা না আৰু তাতে নাগা আৰ্মি খানটোৰ পইচা বি পাব বন্দুক লা লাইচেঞ্চ মহিলা কি কি বেনিফিট আছে তাইখন কাম কৰা আছে এইটো কাৰণে পাব লাগে এইটোতো ভাল হ'লে বি
মই খান নিচিনা মানুহ তুই কি পাব? তো ফিৰি পৰা পইচা দিয়া চলা এইটো কাৰণে নাগা মানুহ খান আপুনি খান খতা কুৰা তামতি ৱাইছলি ভাল পৰা খতা কবি আৰু আপুনি পৰা না মই নাপালেবো হৈ যাব নাগা মানুহ আৰু ফিউচাৰটি টেক্স নাদিব এইটোতো হৈ যাব কৈছে কৈলে যা চাল লগা আপনি লগা আমা বাবা খান তো টেক্স দিগে না আছে তো আপনি না দিলেবি তাই খান স্যাক্রিফাইস তো ফ্রি করে দিব নহব তো না আপনি পুরা অ্যাকসেপ্ট করে দিলেবি ফিউচারটি টেক্স না দিব এইটো কারণে হয় মো একু না পাইলেবি হয়ে যাব কইলেবি ফার্স্টই পয়লা আপনি না জনম করা আগে তে আপনি লগা আমা বাবা না জনম করা আগে তে তাতে পুরাই টেক্স দিগে না হালা তো কত যাব এইটো কারণে নাগা পাবলিক খান এইটু ভাল পুরা দিমাগ চলাই কেনে ভাবি চাবি আৰু কি ভাল আছে এইটো কৰি চাবি কৈ কেনে এইটো বি অলপ আপুনি খানকে জনাই দি আছে এইটো কাৰণে এইটো বি মনটি ৰাখি ল'বি কৈ কেনে আপুনি খানকে ৰিকুৱেষ্ট কৰি আছে আৰু নিউজটো এনেকুৱা আছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজতে ৰাছিয়ান মানুহ খান পৰা কৈ আছে তাই খান পৰা মোক পৰা কোৱা লগা নহয় হ'লে বি ৰিপৰ্ট হিচাপ তিতি অফিচিয়েলছ খান পৰা জনা লগা কথা তাই খানটো ইটো লড়াইটো মে ডেট নাইন পৰাহে খতম কৰিব কৈ আছে মানে ইটো লড়াইটো মে ডেট নাইন পৰা খতম হ'ব কৈ আছে এতিয়া মাৰ্চ আছে তো জানুৱাৰী বাৰ মাৰ্চ এপ্ৰিল মে মানে টু মহিনাতে ইটো লা ৱাৰটো খতম কৰিব কৈ আছে কৈ কেনে এইটো বি আপুনি খানকে জনাই দিয়া আছে হ'লে বি কেনেকৈ খতম কৰিব কি কাৰণে আছে এইটো খান একোৱেই নাজানে এইটো কাৰণে এইটো বি মনতে ৰাখি ল'বি আচ্ছা আৰু বি নিউজটো এনেকুৱা আছে ৰাছিয়ান লগা অফিচিয়েলস খান পৰা গভৰ্ণমেণ্ট খান পৰা কৈ আছে কি তাই খান পৰাহি তাতে ইউক্ৰেইন লগা সবচে ডাঙৰ মিলিটাৰী লগা মানে তাতে মিলিটাৰী লগা তেল খান ফিউল খান ৰখাটো জেগাটো ডিষ্ট্ৰয় কৰি দিছে মানে বিয়া কৰি দিছে আছে কৈছে এইটো কাৰণে এইটো বি আপুনি খানকে জনাই দি আছে আৰু নিউজটো এনেকুৱা আছে ৰাছিয়ান মানুহ খান পৰা তাতে মেডিকেল ফেচিলিটিটি গুলি নহ'লে বং খান গেৰাই দিছে এইটো টাইমতে মানুহ চাৰটা মৰাই দিছে কৈছে মেডিকেলটি এনেকুৱা বম নহ'লে গুলিখন পেলাই দিয়া টাইমতে এইটো কাৰণে এইটো বি আপুনি খানকে জনাই দি আছে এইটো আজি লগা নিউজ আছে দেই আৰু নিউজটো এনেকুৱা আছে ৰাছিয়ান মানুহ খান পৰা তাতে ইউক্ৰেইনটি মুভি থিয়েটাৰ মানে মই এখন মুভি চাবলৈ ফিল্ম খান চাবলৈ থিয়েটাৰটি যায় না এইটো লগা জেগাতে বম গেৰাই দিছে আৰু এইটো টাইমতে পাব্লিক 300 মৰাই দিছে কৈ আছে এইটোতো ইউক্ৰেইন লগা নিউজ হিচাপতে পৰাই কৈ আছে এইটো কাৰণে এইটো বি আপুনি খানকে জনাই দি আছে আৰু ইউ এছ এ আৰু নাটো খান পৰা কৈ আছে ইটো ৱাৰ ওলাব চেতি ৰাছিয়ান লগা আৰ্মি মৰাটো 7,000 to 15,000 মৰিছে কৈ আছে 7,000 to 15,000 একদম ডাঙৰ আছে এইটোতো ইষ্টিমেট দিয়া লগা আছে নহ'লে কনফাৰ্ম হোৱা নাই হ'লে বি 7,000 to 15,000 বেছি আছে এইটোতো ৰাছিয়ান লগা আৰ্মি মৰা লগা হ'লে বি ইউক্ৰেইন লগাটো কিমান মৰিছে এইটোতো নাজানে এইটো কাৰণে এইটো বি আপুনি খানকে জনাই দি আছে এণ্ড গাইজ থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ ভিডিঅ'